কারিমগঞ্জত ট্রেডিংৰ নামত প্ৰবঞ্চনা 500 কোটি টকা লুণ্ঠনৰ অভিযোগ মোহাম্মদ সাকিৰৰ বিৰুদ্ধে যুৱ কংগ্ৰেছৰ সভাপতি জুবেইৰ আনম জড়িত থকাৰ অভিযোগ যুৱ কংগ্ৰেছৰ শীৰ্ষ নেতাজনৰ লগতে এই কেলেংকাৰীত মোহাম্মদ সাকিৰ নামৰ আন এজন লোক জড়িত থকাৰ কথা পোহৰলৈ আহিছে প্ৰবঞ্চক সাকিৰে কলা টকা নি লগাইছিল অনলাইন ট্ৰেডিংত আৰক্ষীয়ে এই ঘটনাৰ বিষয়ে খবৰ লাভ কৰাৰ পিছতেই নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত লক্ষণীয় হবে 500 কোটি টকাৰ দৰে বৃহৎ ধনৰাশি লুণ্ঠনৰ পিছতো এই কেলেংকাৰী সন্দৰ্ভত অভিযোগ দিবলৈ আৰক্ষীৰ কাষ চপা নাই কোনো এজন লোক ট্ৰেডিঙৰ নামত জালিয়াতি কৰি সাকিৰে ক্ৰয় কৰিছিল বহু বিলাসী বাহন পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিলাসী বাহনসমূহ গুৱাহাটীত বিক্ৰী কৰিছিল সাকিৰে আৰক্ষীয়ে শনিবাৰে নিশা কৰিমগঞ্জৰ বাকৰশালাত থকা সাকিৰৰ ঘৰত চলাইছিল অভিযান অৱশ্যে অভিযানৰ সময়ত কোনো তথ্য পোৱা নগ'ল বুলি এটা সূত্ৰই প্ৰকাশ কৰিছে কেইবাদিন আগতে আত্মগোপন কৰিছিল সাকিৰ এণ্ড কোম্পানীৰ সদস্যসকলে এইটো ডিষ্ট্ৰিক্টত আমি গম পাইছোঁ যে এৰাউণ্ড 1100 to 1200 মানুহ ইনভল্ভ আছে ভিক্টিমাইজ হৈছে তেওঁলোকে পইচা দিছে আৰু তেওঁলোকে কোনো ধৰণৰ ফ্ৰড মানে পইচা ৰিটাৰ্ণ পোৱা নাই আৰু ইয়াৰ ৰুটছটো বেলেগ বেলেগ ডিষ্ট্ৰিক্টত আছে আৰু অসমৰ বাহিৰতো কানেকশ্যন আছে এইটো কৰিমগঞ্জত এই কেলেংকাৰী বিষয়ে ওলোৱাৰ পাছতেই এই কেলেংকাৰী গাপ দিবলৈ উঠি পৰি লাগিছিল কৰ্ণধাৰসকল ট্ৰেডিং কেলেংকাৰী নামত ধন লুটা এই চক্ৰটোৱে কিনিছিল বহু বিলাসী বাহন কিন্তু জালত পৰাৰ আশংকা কৰিয়েই বিলাসী বাহনসমূহ বিক্ৰী কৰি দিছিল ফলত আৰক্ষীয়ে অভিযান চলায়ো তেনে কোনো গাড়ী জব্দ কৰিব পৰা নাই আনহাতে 500 কোটি টকীয়া এই কেলেংকাৰীৰ সৈতে জুবেইৰ আনম জড়িত থকা বুলি স্পষ্ট অভিযোগ উত্থাপন হোৱাৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জুবেইৰ আনমে এই ল'ৰাজনে দামী গাড়ী এখন লৈ আহিছে আমাৰ ইমান দামী গাড়ী উঠাৰ মানে বা কিনাৰ আমাৰ অকাত নাই যেতিয়া ইমান দামী গাড়ী এখন যেতিয়া উঠি পাব আমাৰো ভাল লাগে 100% উঠিছোঁ ইমান ধুনীয়া গাড়ী দেখা পাইছোঁ ভাল লাগিছে আমিও উঠিছোঁ কিন্তু 6 মাহ আগলৈকে যেতিয়া এই ট্ৰেডিঙৰ কথা কোনো অসমৰ মানুহে গম নাপায় পুলিচে গম নাপায় মই কেনেকৈ গম পাব লাগিছে কৰিমগঞ্জৰ পৰা গৌৰী স্নন্দী ৰিপৰ্ট News18 অসম নৰ্থইষ্ট কৰিমগঞ্জত ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা 500 কোটি টকা লুণ্ঠনৰ অভিযোগ মোহাম্মদ সাকিৰৰ বিৰুদ্ধে যুৱ কংগ্ৰেছৰ সভাপতি জুবেইৰ আনম জড়িত থকাৰ অভিযোগ যুৱ কংগ্ৰেছৰ শীৰ্ষ নেতাজনৰ লগতে এই কেলেংকাৰীত মোহাম্মদ সাকিৰ নামৰ আন এজন লোক জড়িত থকাৰ কথা পোহৰলৈ আহিছে প্ৰবঞ্চক সাকিৰে কলা টকা নি লগাইছিল অনলাইন ট্ৰেডিঙত আৰক্ষীয়ে এই ঘটনাৰ বিষয়ে খবৰ লাভ কৰাৰ পিছতেই নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত লক্ষণীয় হবে 500 কোটি টকাৰ দৰে বৃহৎ ধনৰাশি লুণ্ঠনৰ পিছতো এই কেলেংকাৰী সন্দৰ্ভত অভিযোগ দিবলৈ আৰক্ষীৰ কাষ চপা নাই কোনো এজন লোক ট্ৰেডিঙৰ নামত জালিয়াতি কৰি সাকিৰে ক্ৰয় কৰিছিল বহু বিলাসী বাহন পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিলাসী বাহনসমূহ গুৱাহাটীত বিক্ৰী কৰিছিল সাকিৰে আৰক্ষীয়ে শনিবাৰে নিশা কৰিমগঞ্জৰ বাকৰশালাত থকা সাকিৰৰ ঘৰত চলাইছিল অভিযান অৱশ্যে অভিযানৰ সময়ত কোনো তথ্য পোৱা নগ'ল বুলি এটা সূত্ৰই প্ৰকাশ কৰিছে কেইবাদিন আগতে আত্মগোপন কৰিছিল সাকিৰ এণ্ড কোম্পানীৰ সদস্যসকলে এইটো ডিষ্ট্ৰিক্টত আমি গম পাইছোঁ যে এৰাউণ্ড 1100 to 1200 মানুহ ইনভল্ভ আছে ভিক্টিমাইজ হৈছে তেওঁলোকে পইচা দিছে আৰু তেওঁলোকে কোনো ধৰণৰ ফ্ৰড মানে পইচা ৰিটাৰ্ণ পোৱা নাই আৰু ইয়াৰ ৰুটছটো বেলেগ বেলেগ ডিষ্ট্ৰিক্টত আছে আৰু অসমৰ বাহিৰতো কানেকশ্যন আছে এইটো কৰিমগঞ্জত এই কেলেংকাৰী বিষয়ে ওলোৱাৰ পাছতেই এই কেলেংকাৰী গাপ দিবলৈ উঠি পৰি লাগিছিল কৰ্ণধাৰসকল ট্ৰেডিং কেলেংকাৰী নামত ধন লুটা এই চক্ৰটোৱে কিনিছিল বহু বিলাসী বাহন কিন্তু জালত পৰাৰ আশংকা কৰিয়েই বিলাসী বাহনসমূহ বিক্ৰী কৰি দিছিল ফলত আৰক্ষীয়ে অভিযান চলায়ো তেনে কোনো গাড়ী জব্দ কৰিব পৰা নাই আনহাতে 500 কোটি টকীয়া এই কেলেংকাৰীৰ সৈতে জুবেইৰ আনম জড়িত থকা বুলি স্পষ্ট অভিযোগ উত্থাপন হোৱাৰ পাছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জুবেইৰ আনমে এই ল'ৰাজনে দামী গাড়ী এখন লৈ আহিছে আমাৰ ইমান দামী গাড়ী উঠাৰ মানে বা কিনাৰ আমাৰ অকাত নাই যেতিয়া ইমান দামী গাড়ী এখন যেতিয়া উঠি পাব আমাৰো ভাল লাগে 100% উঠিছোঁ ইমান ধুনীয়া গাড়ী দেখা পাইছোঁ ভাল লাগিছে আমিও উঠিছোঁ কিন্তু 6 মাহ আগলৈকে যেতিয়া এই ট্ৰেডিঙৰ কথা কোনো অসমৰ মানুহে গম নাপায় পুলিচে গম নাপায় মই কেনেকৈ গম পাব লাগিছে কৰিমগঞ্জৰ পৰা গৌৰী স্নন্দী ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ